মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজি আমি নগাঁও ডিষ্ট্ৰিক্টৰ প্ৰি ফাইনেল এক্সামৰ প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যন পেপাৰখনৰ যিবিলাক কুৱেশ্যন আহিছিলে সেই উত্তৰখিনি আমি কৰি দিবলৈ চেষ্টা কৰিম গোটেইখিনিক উত্তৰ আমি কৰি দিওঁ কেইটামান প্ৰশ্নৰ উত্তৰ আমি কৰি দিম অবিভাগত দিছিলে চোৱা এক নম্বৰত তলৰ যিকোনো দুটা প্ৰশ্নৰ চমু উত্তৰ লিখা তিনিটা প্ৰশ্ন দিছে যিকোনো দুটাৰ উত্তৰ তোমালোকক লিখিবলৈ দিছিল ইয়াত তোমালোকক দিছে দুই নম্বৰ অ নম্বৰত দিছিলে ডেম দেউকা কি ডেম ডেউকা কি ডেম ডেউকা হৈছে জেকা ঠাইত হোৱা এবিধ ৰসাল বিজলুৱা ক্ষুদ্ৰ গছ বা কেতিয়াবা এনেকুৱা ডেমদেউঘা বুলি নিদি ডেমদেউঘাটোৰ অৰ্থ লিখিবলৈ দিয়ে তেতিয়াবা উত্তৰটো একেই হ'ব যে ডেমদেউকা হৈছে জেকা ঠাইত হোৱা এবিধ ৰসাল বিজলুৱা ক্ষুদ্ৰ গছ অ নম্বৰ প্ৰশ্ন সুধিছিল যে হিন্দুৰ শ্ৰাদ্ধ বৃদ্ধি কোন যুগৰ অৱদান হিন্দুৰ শ্ৰাদ্ধ বৃদ্ধি কোনটো যুগৰ অৱদান সুধিছে উত্তৰটো হ'ব হিন্দুৰ শ্ৰাদ্ধ বৃদ্ধি অনাৰ্য যুগৰ অৱদান অ নম্বৰ প্ৰশ্ন সুধিছিল যে প্ৰাক ঐতিহাসিক অসম গ্ৰন্থখনৰ ৰচক কোন প্ৰাক ঐতিহাসিক অসম নামৰ যিখন গ্ৰন্থ আছে সেই গ্ৰন্থখনৰ ৰচক কোন আছিলে সেই গ্ৰন্থখনৰ ৰচক আছিলে ডিম্বেশ্বৰ নেও বা এনে প্ৰশ্নটো এনেকুৱা ধৰণেও দিব পাৰে যে ডিম্বেশ্বৰ নেও দেৱে লিখা এখন গ্ৰন্থৰ নাম লিখা তেতিয়া কি লিখিব লাগিব প্ৰাক ঐতিহাসিক অসম দুই নম্বৰত দিছিল দলৰ যিকোনো দুটা প্ৰশ্নৰ চমু উত্তৰ লিখা ইয়াতেও আকৌ তিনিটা প্ৰশ্ন দিছে যিকোনো দুটা উত্তৰ তোমাৰ লিখিবলৈ দিছে ইয়াত তোমালোকক দুই নম্বৰ দিছে মানে প্ৰতি দুইটোৱে এক নম্বৰ হয় অ নম্বৰটোত দিছিল যে কোনে কুঁৱলীৰ কম্পিউটাৰটোত এণ্টিভাইৰাছ ছফ্টৱেৰ অন্তৰ্ভুক্ত কৰিছিল কুঁৱলীৰ যিটো কম্পিউটাৰ আছিল কম্পিউটাৰটোত কোনে কম্পিউটাৰটোত যেতিয়া ভাইৰাছ সোমাইছিল ভাইৰাছ সোমোৱাৰ পিছত কোনে এণ্টিভাইৰাছ ছফ্টৱেৰ অন্তৰ্ভুক্ত কৰিছিল গতিকে উত্তৰটো হ'ব চাৱানা বাইদেৱে চাৱানা বাইদেৱে কুঁৱলীৰ কম্পিউটাৰটোত এণ্টিভাইৰাছ ছফ্টৱেৰ অন্তৰ্ভুক্ত কৰিছিলে ছ নম্বৰ প্ৰশ্ন দিছিল যে কিমান চনত অৰুণিমা সিনহাই টেনজিং নৰগে সন্মান লাভ কৰিছিল গতিকে উত্তৰটো কি হ'ব উত্তৰটো হ'ব দুই হাজাৰ পোন্ধৰ চনত দুহেজাৰ পোন্ধৰ চনত অৰুণিমা সিনহাই তেন লাভ কৰিছিলে প্ৰশ্নত দিছিল পূজাৰ বন্ধত কুঁৱলীহঁতে কুৱলীয়ে পূজাৰ বন্ধ পাইছিলে গতিকে সেই পূজাৰ বন্ধত কুৱালীয়ে কত যাবৰ বাবে সিদ্ধান্ত লৈছিলে উত্তৰটো হ'ব পূজাৰ বন্ধত কুঁৱলীহঁতে দক্ষিণ ভাৰতৰ ফালে ফুৰিবলৈ যোৱাৰ সিদ্ধান্ত লৈছিল তিনি নম্বৰটো দিছিলে তলৰ যিকোনো দুটা প্ৰশ্নৰ চমু উত্তৰ লিখা ইয়াতে তিনিটা প্ৰশ্ন দিছে যিকোনো দুটাৰ উত্তৰ লিখিবলৈ দিছে গতিকে এইবিলাক উত্তৰ আমি আগতে কৰি দিছোঁ যদিহে চোৱা নাই প্লেলিষ্ট ছেকশ্যনত গৈ উত্তৰবিলাক তোমালোকে চাই ল'বা ঠিক তেনেদৰে চাৰি নম্বৰটো তোমালোকে উত্তৰবিলাক কৰি দিয়াই আছে তোমালোকে চাই ল'ব পাৰিবা তাৰপিছত সাত নম্বৰত কি দিছে চোৱা তলৰ যিকোনো দুটা প্ৰশ্ন ৰুচি মোৰ উত্তৰ লিখা ক নম্বৰটো দিছিলোঁ যে নাম গোহাৰ অন্য এটা নাম কি এইটো সকলোৱে নিশ্চয় জানা নামঘৰৰ অন্য এটা নাম কি নামঘোটা নাম হৈছে হেজাৰী ঘোষা কিহৰ কাৰণে হেজাৰ এটা ঘোষা আছে সেইকাৰণে নামঘোত হেজাৰী ঘোষা নামঘোষাৰ অন্য এটা নাম হৈছে হেজাৰী ঘোষা প্ৰশ্ন জিকিৰ শব্দটো কি শব্দৰ পৰা ওলাইছে গতিকে উত্তৰটো কি হব তোমালোকে কিতাপখনৰ পৃষ্ঠা নম্বৰ হাৰত চাই ল'ব পাৰা যে জিকিৰ শব্দটো আৰবী জিকৰ নামৰ শব্দটোৰ অসমীয়া আৰু গতিকে উত্তৰটো কি হব জিকিৰ শব্দটো কি শব্দটোৰ পৰা ওলাইছে এনেদৰে লিখিবা যে জিকিৰ শব্দটো আৰবি শব্দ জিকোৰৰ পৰা ওলাইছে নম্বৰ প্ৰশ্ন দিছিল আব্দুল মালিকে কোনখন গ্ৰন্থৰ বাবে সাহিত্য একাডেমী বঁটা লাভ কৰিছিল ছৈয়দ আব্দুল মালিকে কোনখন গ্ৰন্থৰ বাবে তেওঁ সাহিত্য একাডেমী বঁটা লাভ কৰিছিল সুধিছে ইয়াৰ উত্তৰটো তোমালোকে কিতাপখনৰ পৃষ্ঠ নম্বৰ সত্তৰৰ পৰা বা কিতাপখন উলিয়াই লৈ চাব পৰা যে ছৈয়দ আব্দুল মালিকে অগৰী আত্মৰ কাহিনী নামৰ উপন্যাসখনৰ বাবে সাহিত্য একাডেমী বঁটা লাভ কৰিছিল গতিকে কোনখন গ্ৰন্থ অভৰি আত্মাৰ কাহিনী নামৰ গ্ৰন্থখনৰ বাবে সাহিত্য একা লাভ কৰিছিল নেক্সট কুৱেশ্যন দিছিলে তলৰ যিকোনো এটা প্ৰশ্নৰ দুটা প্ৰশ্ন দিছে মনখন তোমালোকে তাৰে কি কৈছে যিকোনো এটা প্ৰশ্নৰ তোমালোকক লিখিবলৈ গৈছে অ নম্বৰটো কি দিছে চোৱা ব্ৰজাৱলী ভাষাৰ দুটা বৈশিষ্ট লিখিবলৈ দিছে ব্ৰজাৱলী ভাষাৰ দুটা বৈশিষ্ট একেবাৰে ইম্পৰ্টেণ্ট কুৱেশ্যন হয় কেতিয়াবা বৰগীতৰ লক্ষণো লিখিবলৈ দিয়ে বৰগীতৰ লক্ষণবিলাকো তোমালোকে চাবা পৃষ্ঠানম্বৰ তিনি দিয়া আছে আৰু ব্ৰজাৱলী ভাষাৰ দুটা বৈশিষ্ট্য মই তিনিটা লিখি দিছোঁ মানুহক কাৰণ কেতিয়াবা তিনিটাও তোমালোকক দি দিব পাৰে লিখিবলৈ তিনিটা লিখিবলৈ দিলে তোমালোকক তিনি নম্বৰ পাবা এনেদৰে লিখিবা যে ব্ৰজাৱলী ভাষাৰ বৈশিষ্ট্যসমূহ হ'ল ক নম্বৰটো ব্ৰজাৱী ব্ৰজাৱলী ভাষাৰ মূল ভেটি হ'ল মৈথিলী ভাষা ব্ৰজাৱলী ভাষাটোৰ মূল ভেটি হৈছে মৈথিলী ভাষা ক নম্বৰ লিখিব পৰা যে পশ্চিমা হিন্দীৰ অপব্ৰংশ ব্ৰজ ব্ৰজভাষাৰ লগত এই ভাষাৰ কোনো ধৰণৰ সম্পৰ্ক নাই আৰু গ নম্বৰটো লিখিব পৰা যে ব্ৰজাৱলী হ'ল মধ্যযুগীয় বৈষ্ণৱ কবিসকলে ব্যৱহাৰ কৰা এক কৃত্ৰিম সাহিত্যিক ভাষা গতিকে এনেদৰে জৰিয়তে তোমালোকে বিচৰা লিখিব পৰা নেক্সট দিছিলে স নম্বৰ আজান ফকীৰৰ এটি চমু পুৰি চি দিয়া আজান ফকীৰৰ চমু পৰিচয় তোমালোকৰ পৃষ্ঠানম্বৰ ছয়ৰ যিটো কবি পৰিচয় আছে তাত তোমালোকে পাবা এনেদৰে লিখিব পৰা যে ইছলাম ধৰ্ম প্ৰচাৰ কৰিবলৈ বিদেশৰ পৰা অসমলৈ অহা ইছলাম ধৰ্মগুৰুসকলৰ ভিতৰত আজান ফকীৰ আছিল অন্যতম তেওঁ অসমলৈ আহে কোনো মতে আৰৱ দেশৰ পৰা আৰু কোনোৰ মতে আজমিৰৰ পৰা আজান ফকীৰৰ অসম আগমনৰ সময় সম্পৰ্কে নান তথ্য পোৱা যায় আনুমানিক খ্ৰীষ্টীয় সপ্তদশ শতিকাৰ মাজভাগত গোদাধৰ সিংহৰ শাসনকালত অসমলৈ অহা আজান ফকীৰে কম সময়ৰ ভিতৰতে অসমীয়া মাত কথা সুন্দৰ হৈ শিকি জিকিৰ আৰু জাৰি ৰচ গীত ৰচনা কৰে তেওঁৰ আচল নাম হজৰত শ্বাহ মিলন আজান ফকীৰৰ আচল নাম হৈছে হজৰত শ্বাহ মিলন জনশ্ৰুতিমতে আজান ফকীৰেই পোনপ্ৰথমতে অসমত আজান দি নামাজ পঢ়িবলৈ মুছলমানসকলক শিকাইছিল বাবে তেওঁৰ নাম আজান ফকীৰ হয় আজান ফকীৰৰ জীৱন বৰ সংঘাতপূৰ্ণ আছিল অসমলৈ আহি তেওঁ বিভিন্ন শাস্তিৰো সন্মুখীন হ'ব লগা হৈছিল পিছত আহোম ৰজা গৰ্ধৰ সিংহই তেওঁৰ মহাত্মা বুজি পাই দিশ মুখৰ সৰাগুৰি চাপৰিত মাটি বাৰী দি মছজিদ সজাই দিয়ে আৰু তাতেই আজান ফকীৰে স্বগুৰি ভকতৰ সৈতে ধৰ্ম চৰ্চা কৰে আৰু তাতেই তেওঁৰ মৃত্যু হয় গতিকে এইখিনি তোমালোকে বনাওঁ লিখিব পাৰা যদি তোমালোকক ভালদৰে বনাই দিব লাগে তেতিয়াহ'লে তোমালোকে কমেণ্টত জনাবা মই তোমালোকক ভালদৰে লিখি দিম ঠিক তেনেদৰে তোমালোকে এইকেইটা কৰিবা এইকেইটা যিকেইটা নোৱাৰা তোমালোকক কমেণ্ট বক্সত জনাবা বা বহু গোটেইবিলাকৰ ভিতৰত প্ৰায় নাইণ্টি পাৰ্চেণ্টে আমাৰ চেনেলত আপলোড কৰা আছে প্লেকশ্যনত যাবা তাত গৈ তোমালোকে চাব পাৰিবা ৰচনা আহিছিলে তোমাৰ জীৱনৰ লক্ষ্য স্কুল আলোচনী আৰু ইয়াৰ উপযোগিতা আৰু তোমাৰ বিভাগৰ গ্ৰভাৱ গতিকে এইখন গোটেইকেইখন ৰচনা আহিছিল তাৰপিছত ষোল্ল নম্বৰৰ মই কেইটামান কৰি দিছো ষোল্ল নম্বৰত দিছিল যে তলৰ যিকোনো দুটা প্ৰশ্নৰ অতি চমু উত্তৰ লিখা তলৰ যিকোনো দুটা প্ৰশ্নৰ অতি চমু উত্তৰ লিখিবলৈ দিছে ইয়াতে মন কৰা বহুকেইটা প্ৰশ্ন দিছে তাৰে কি কৈছে মাত্ৰ দুটা প্ৰশ্নৰ উত্তৰ মানুহক লিখিবলৈ দিছে পুৱা নম্বৰটো দিছিল যে পাহাৰৰ তিৱাসকলে ইন্দ্ৰ সিং দেউৰীক কি বুলি সম্বোধন কৰিছিল পাহাৰৰ তিৱা লোকসকলে ইন্দ্ৰ সিং দেউৰীক কি বুলি সম্বোধন কৰিছিল সুধিছে গতিকে উত্তৰটো কি হ'ব উত্তৰটো হ'ব পাহাৰৰ তিৱাসকলে ইন্দ্ৰ সিং দেউৰীক জাতিৰ পিতা বুলি সম্বোধন কৰিছিল নম্বৰৰ প্ৰশ্ন দিছিল যে মৰাণসকলৰ জাতীয় গছ কি মৰাণসকলৰ জাতীয় গছ কি সুধিছে মৰাণসকলৰ জাতীয় গছ হৈছে হলো নম্বৰৰ প্ৰশ্ন দিছিল ৰাষ্ট্ৰৰংগিনী গঠনৰ ৰচকখন ৰাষ্ট্ৰৰংগিনী গ্ৰন্থখনৰ ৰচকখন সুধিছে গতিকে উত্তৰটো হ'ব এঘাৰ শতিকাৰ কাশ্মীৰী কবি ইতিহাসবিদ কলহন নে কলহন আছিলে ৰাষ্ট্ৰৰিংগনি গঠনৰ ৰচক দহ নম্বৰৰ প্ৰশ্নত দিছিল দেউৰীসকলে নিজকে কি বুলি চিনাকি দিয়ে দেউৰীসকলে নিজকে কি বুলি চিনাকী দিয়ে উত্তৰটো হ'ব দেউৰীসকলে নিজকে জিম চনয়া বুলি চিনাকী দিয়ে ঊন নম্বৰৰ প্ৰশ্নত দিছিল বড়োসকলৰ শ্ৰেষ্ঠ দেৱতাজনৰ নাম কি বড়োসকলৰ শ্ৰেষ্ঠ দেৱতা উত্তৰটো হ'ব বড়োসকলৰ শ্ৰেষ্ঠ দেৱতাজনৰ নাম হৈছে বাথৌ বুঢ়াই প্ৰথম ছ নম্বৰ দিছিল লান মাকৰূৰ অৰ্ধ কি ইয়াৰ উত্তৰটো মই তোমালোকক কৰি নিদিওঁ তোমালোকে আমাক কমেণ্ট বক্সত জনাবা নেক্সট কুৱেশ্যনটো দিছিল চোৱা দ্বিশ নম্বৰ হাজংসকল কোন জনগোষ্ঠীৰ লগ হাজংসকল কোন জনগোষ্ঠীৰ লগ সুধিছে উত্তৰটো হ'ব হাজংসকল ভাৰতীয় তিব্বতীয় গোষ্ঠীৰ লগ নেক্সট কুৱেশ্যন দিছিল মিচিংসকলৰ মূল ধৰ্মটোৰ নাম কি মিচিংসকলৰ মূল ধৰ্মটোৰ নাম আছে যোৱা নম্বৰ প্ৰশ্ন দিছিল ডিমাচা ভাষাত সোণোৱাল মানে কি ডিমাচা ভাষাত সোণোৱাল মানে কি সুধিছিল ডিমাছত সোণোৱাল মানে হৈছে উজ্জ্বল আৰু ঐশ্বৰ্য খালী গতিকে ইয়াৰ যিহেতু দুটাহে কৰিবলৈ দিছিল মই বহুকেইটা তোমালোকক কৈ দিলোঁ বাকীকেইটা তোমালোকে নিজে কৰিবলৈ চেষ্টা কৰিবা আৰু যদিহে নোৱাৰা তোমালোকে কমেণ্ট বক্সত জনাবা ঠিক তেনেদৰে বাকী কেইবিলাকৰ উত্তৰ আমাৰ এছ এনেলটোত আপলোড কৰাই আছে গতিকে তোমালোকে চাই ল'বা প্লে'লিষ্ট ছেকশ্যনত গৈ আৰু চমু টকা চোৱা বহুকেইটা দিছে ইয়াৰে তোমালোকে চমু টকাবিলাক চাবই লাগিব মনত ৰাখিব লাগিব কাৰণ মেট্ৰিক পৰীক্ষাটো চমু টকা ইয়াৰ পৰাই আহিব গতিকে চমু টকা কেইটা তোমালোকে ভালদৰে মনত ৰাখিবলৈ চেষ্টা কৰিব তাৰপিছত শিভাগ তোমালোকে শিভাগ নাইবা গভাগৰ এন্সাৰ কৰিব পাৰা যিসকলে শ অভাসৰ পৰা গভাগৰ কৰিব নালাগেভাগত কি কি কুৱেশ্যন আনিছিলে তোমালোকে চোৱা ঠিক তেনেদৰে গভাগ যিসকলৰ ৰিজু ভাৰতী আছিলে তেওঁলোকে কোৱা ভাগৰ উত্তৰ কৰিব তেওঁলোকে সহায়ভাগৰ উত্তৰ কৰিবলৈ নালাগে গতিকে এনেকুৱা ধৰণৰ কুৱেশ্যন আহিছিল ইয়াৰে বহুকেইটা আমি কৰি দিলোঁ আৰু বাকী যিকেইটা আমি কৰি দিয়া নাই ইয়াৰে উত্তৰখিনি আগতে আপলোড কৰা আছে আমাৰ চেনেলত তোমালোকে প্লে'লিষ্ট এক্সনত গৈ চাব পাৰা আৰু যদিহে তোমালোক কুৱেশ্যন পেপাৰবিলাক লাগে তোমালোকে আমাৰ ফেচবুক পেজত বা আমাক হোৱাটছআপ মেছেজ কৰিব পাৰা হোৱাটছআপ নম্বৰটি হৈছে নাইন নাইন ফাইভ ফ'ৰ ওৱান ছেভেন ফ'ৰ ফাইভ ছেভেন ওৱান আৰু যদিহে এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰাই ছাবস্ক্ৰাইব কৰি ল'বলৈ নাপাওঁ